নমস্কাৰ সকলোলৈকে অন্য এটি ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু প্ৰথমতে মই নৱবৰ্ষৰ হিয়া ভৰা ওলগ জনাইছোঁ সকলোকে। আৰু আজি এনে এটা সৰুকৈ খানা খাইছিলোঁ আমাৰ ঘৰৰে যা কেইজনী আৰু ননদ কেইজনীয়ে লগ লাগি। সিহঁতে বহুত দিনৰে পৰা কৈ আছিলে বৰপেটীয়া আলু ভাজা খাই বোলে। আৰু এই আলু ভাজা বিধক বৰপেটীয়া আলু ভাজা এইকাৰণে নাম দিয়া হৈছে কাৰণ বৰপেটাতহে এনেদৰে আলু ভাজাবিধ বিখ্যাত, অৰ্থাৎ আমাৰ মাহঁতৰ ফালে আৰু সেইকাৰণে আজি তেনেদৰে খাম বুলি যোগাৰ কৰি লৈছোঁ। পিঁয়াজ জলকীয়াখিনি ভাজি ল'লোঁ। আৰু আলুখিনি ধুই ধুনীয়াকৈ ডাঙৰ ডাঙৰ কাটি লৈছোঁ, কাটি লৈ এনেদৰে দিলোঁ। আৰু ইয়াত আলু প্ৰায় 6 কিলোমান আছিলে। আৰু এই আলু ভাজাবিধ বৰপেটাত প্ৰায় দৌলত আৰু উৰুকাত, মাঘৰ বিহুৰ উৰুকাত সকলোৰে ঘৰে ঘৰে বনোৱা হয়। আৰু এনেদৰে আলু ভাজাখনত চব মছলাই ব্যৱহাৰ কৰা হয়। মাংসত যিখিনি মছলা দিয়া যায় আৰু ইয়াতো গোটেইখিনি মছলাই দিয়া যায় আৰু খাবলৈ সেইকাৰণে মাংসৰ নিচিনা সোৱাদ হয়। ইয়াত আদা নহৰু জিৰা গৰম মছলা ধনিয়া গোটেইখিনিয়ে দিয়া যাব। আৰু এনেকুৱাকৈ ইমান যত্ন কৰি বা ইমান কষ্ট কৰি সদায় খোৱাও নাযায়, কেতিয়াবাহে খোৱা যায়। আৰু যিহেতুকে এইফালে অৰ্থাৎ আমাৰ হাজোৰ ফালে এনেদৰে সদায় নাখায়, কেতিয়াবাহে এনেদৰে লগ লাগি খোৱা যায়। আৰু এইকেইজনী মোৰ জা খুৰীমা হয়, দুজনী জা আৰু দুজনী খুৰীমা। তেওঁলোকক আটাখিনি মাৰিব দিছোঁ। আৰু এজনী জা, এইজনী ননদ হয়। আৰু আলু ভাজাখন 50% হৈছে, এতিয়া মই অকণমান পানী দিম। এইজনী মোৰ জা, এই দুজনী। আৰু এতিয়া মই আলুখিনিত অকণমান পানী দিম। আৰু খানা বুলি ক'লে সাধাৰণতে এনেদৰে চৌকাত জুইত বনাই ভাল লাগে, নহয়নে? সেইকাৰণে এনেদৰে বনালোঁ, বাহিৰতে ভাল লাগে। আৰু গোটেইকেইজনীয়ে সহায় কৰি দিছে, কোনোবাই আটা মাৰিছে, কোনোবাই বেলিছে, যোনে যেনেকৈ পাৰে আৰু তেনেদৰে সহায় কৰি দিছে। আৰু এতিয়া মোৰ তলৰ জাজনীক ক'লোঁ অকণমান লাৰি দিবলৈ, তাই আলুখিনি লাৰি দিলে। আৰু এয়া আলু ভাজা মোৰ হৈ গৈছে, নমাই ল'লোঁ। আৰু এতিয়া ৰুটিৰ কাৰণে মই তাৱা উঠাই দিম।
ৰুটিখিনিও ধুনীয়াকৈ বেলি দিছে, যোনে যেনেকৈ পাৰে আৰু এইজনী জা তাইও এনেদৰে সহায় কৰিছে। আৰু এয়া আমাৰ খানা ৰেডি হৈ গৈছে। ভিডিঅ'টো চাই কেনে পালে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু যিবিলাকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব। তেনেহ'লে আজিলৈ আহিছোঁ।